সো ফটোশ্বপৰ এইটো ক্লাছত আমি ইণ্টাৰফেচৰ বিষয়ে আলোচনা কৰিম আৰু ইণ্টাৰফেচত আমি কেনেকৈ কোনবিলাক অপশ্যন ক্লিক কৰিলে আমাৰ ইজি হ'ব কাম কৰিবৰ কাৰণে ফটোশ্বপত এই গোটেইখিনি কথা আলোচনা কৰিম ফটোশ্বপৰ যেতিয়া আমি তোমালোকে অন কৰিবা ফটোশ্বপ অন কৰাৰ লগে লগে ইয়াতে এনেকুৱা ধৰণৰ এখন ইণ্টাৰফেচ দেখিবা যিখন গ্ৰে কালাৰৰ হয় এখন ডাৰ্ক গ্ৰে বুলি ক'ব পাৰি এইটো বাই ডিফল্ট আচলতে এনেকুৱাই আহে কিন্তু আমি এই কালাৰটো আমি চেঞ্জ কৰি ল'ব পাৰোঁ ওপৰৰ বাৰটো কথা কোৱা নাই ওপৰৰ কালাৰটো একেই থাকে কিন্তু এই কালাৰটো আমি চেঞ্জ কৰি ল'ব পাৰোঁ কিন্তু চেঞ্জ কৰিবৰ কাৰণে অৱশ্যে আমাক প্ৰথমে ফাইলত যাব লাগিব ফাইলত আমি ডকুমেণ্টছ এটা ল'ব লাগিব ডকুমেণ্টছৰ বিষয়ে আৰু আলোচনা কৰিম পিছৰ ভিডিঅ'বিলাকত কিন্তু ইয়াতে মই আলোচনা কৰিছোঁ জাষ্ট এখন ডকুমেণ্টছ এখন লৈছোঁ বা পেজ এখন লৈছোঁ পেজত দিছোঁ ইয়াৰ চাইজ প্ৰিচেটছ এইবিলাক কি হয় এইবিলাক কথাও আলোচনা কৰিম সো এতিয়া আমি জাষ্ট অন কৰি দিলোঁ আৰু এখন পেজ এখন আহিছে পেজখন অহাৰ লগে লগে ইয়াতে যিটো আমাৰ অপশ্যন আছে মাজত যিটো ছাইডত এটা ঠাই আছে ন এৰিয়াটো এই এৰিয়াটোত যদি আমি ৰাইট ক্লিক কৰোঁ ৰাইট ক্লিক কৰাৰ লগে লগে ইয়াতে ব্লেক বুলি আহিছে গ্ৰে ডাৰ্ক গ্ৰে মিডিয়াম গ্ৰে বা লাইট গ্ৰে বা কাষ্টম কালাৰ আহিছে ন এতিয়া যদি আমি ব্লেক কৰি দিওঁ তেতিয়াহ'লে কি হ'ব এই ছাইডৰ যিটো অপশ্যনৰ যিটো কালাৰ এইটো কালাৰটো ব্লেক হৈ যাব লগতে যদি আমি এইটো ডাৰ্ক গ্ৰে বুলি কওঁ তেতিয়াহ'লে ডাৰ্ক গ্ৰে হ'ব আৰু যদি আমি লাইট কৰোঁ লাইট হ'ব ঠিক আছে চ' এইটো হৈ গ'ল এতিয়া আহিলোঁ এইটো হৈছে আমাৰ মেনু বাৰ কিছুমানে ইয়াক অপশ্যন বাৰ বুলি কয় অপশ্যনছ বাৰ বুলিও কয় এই গোটেইখিনি এৰিয়াটো হৈছে কি এটা মেনু বাৰ বা অপশ্যন বাৰ আৰু এই যিটো অপশ্যন এই অপশ্যনখিনি টুল বাৰ বুলি কওঁ আমি এই যিমানখিনি আমাক টুলছ দিয়া আছে ইয়াতে গোটেইখিনিৰে যে এইবিলাক টুলছৰ বিষয়ে আমি যেতিয়া আলোচনা কৰিম মাৰ্কি টুলৰ বিষয়ে লেচাৰ টুলৰ বিষয়ে বা চিলেকশ্যন টুল এই গোটেইবিলাক টুলছৰ বিষয়ে আলোচনা কৰিম আৰু যাৰ কাৰণে এই গোটেই যিটো বাৰ ছেকশ্যন এই টুলছ বাৰ ছেকশ্যনটোক আমি কি বুলি কওঁ টুল বাৰ ছেকশ্যন বুলি কওঁ ঠিক আছে চ' এতিয়া আহিলে এই ইণ্টাৰফেচৰ এটা ছেটিংছ আছে আৰু ছেটিংছটো যদি যাওঁ মই ইয়াতে তোমালোকে চাব পাৰিবা ইয়াতে এখন আমাৰ বাই ডিফল্ট ৱৰ্ক স্পেচ এটা ষ্টাৰ্ট হৈছে তোমালোকৰ হয়তো কিছুমানে নহ'ব পাৰে যদি অফ হৈ আছে আমি ইয়াত অফ কৰি দিছোঁ এইটো যদি অফ কৰি দিওঁ এনেকৈ অফ কৰি দিব পাৰে ঠিক আছে কিছুমানৰ এনেকৈ ভিতৰত সোমাই থাকে আমাৰ এনেকৈ অ'পেন আছে এইটো বহুত ডাঙৰ কথা নহয়তো তোমালোকে নিজে অ'পেন কৰি ল'বা এইটো অৱশ্যে আমাক এতিয়া ফটোৰ কাৰণে দিয়া আছে য'ত ইয়াতে ব্ৰাইটনেছ কণ্ট্ৰাষ্ট এইটো ৱৰ্ক স্পেচটো আমাৰ কি ফটো ৰিলেটেড কামৰ কাৰণে তাৰ আগতে মই কি কৰিম এইটো কালাৰটো মই ঠিক কৰি থ'ম বাই ডিফল্ট কৰি থৈ দিছোঁ ঠিক আছে যিটো আমাৰ নৰ্মেলি বাই ডিফল্ট ফটোশ্বপত থাকে ঠিক আছে চ' এতিয়া আহিলোঁ আমি ইয়াতে অহাৰ পিছতে ইয়াতে তোমালোকে চোৱা ইণ্টাৰফেচ অপশ্যনছ বুলি এটা অপশ্যন আহে য'ত আমি এই ইণ্টাৰফেচৰ অপশ্যনটো আমি চেঞ্জ কৰি ল'ব পাৰোঁ ইয়াতে আমি ছেটিংছত যাম ইণ্টাৰফেচৰ যিটো অপশ্যন এইটো আমি ইয়াতে পাম গোটেইখিনি যে আচলতে ইণ্টাৰফেচৰ কালাৰটো কেনেকুৱা হ'ব ডাৰ্ক গ্ৰে হ'ব গ্ৰীণ হ'ব ব্লেক হ'ব এই গোটেইখিনি আচলতে অপশ্যনটো যিটো আমি ইয়াতে ক্লিক কৰি পাইছিলোঁ এই কালাৰটো অপশ্যনটো ইয়াতে পাম চ' আমাৰ বাই ডিফল্ট এই কালাৰটো আহে আৰু ষ্টেণ্ডাৰ্ড স্ক্ৰীণ মোড কেনেকুৱা হ'ব যে আমাৰ স্ক্ৰীণখনৰ মোডটো কেনেকুৱা হ'ব ব্লেক হ'বনে কি হ'ব এই অপশ্যনটো ইয়াতে আহি আছে তাৰপিছত যদি আমি মেনুত চাওঁ মেনুৰ কাৰণে এইটো অপশ্যন আহিছে যদি আমি ফুল স্ক্ৰীণ উইথ মেনু কৰোঁ তেতিয়াহ'লে এনেকৈ আহিব আৰু ড্ৰপ শ্বেডো হৈ আহিব যদি ড্ৰপ শ্বেডো লাগে আমাক ড্ৰপ শ্বেডো হৈ থাকিব এই যিটো অপশ্যনটো আমাৰ ড্ৰপ শ্বেডো এটা হৈ আছে যেন এখন কি পেজ এখন হৈ আছে আৰু পিছপিনে যেন এটা শ্বেডো আছে সেই এনেকুৱা এটা মানে আমাক দেখিছে আৰু তাৰপিছত আছে ফাইল হেণ্ডেলিং আচলতে এইবিলাকৰ কথা বৰ বিশেষ এটা জানিবলগীয়া নাথাকে আৰু সেইকাৰণে মই বৰ বিশেষ এইবিলাকৰ কথা কোৱাও নাই এইটো হৈছে কেমেৰাৰ প্ৰিফাৰেঞ্চ যদি আমি কেমেৰাৰ প্ৰিফাৰেঞ্চত দিওঁ কেমেৰাৰ কি হয় এইবিলাক আহিবলগীয়া ক্লাছবিলাকতো আমি আলোচনা কৰিম যিহেতু আমি ইণ্টাৰফেচৰ ক্লাছ গতিকে ইণ্টাৰফেচটোত ক'ত কেনেকৈ কি থাকে সেইবিলাকৰ কথা কৈছোঁ ইয়াতে মেক্সিমাম চ' কেমেৰাৰ ডাটাবেছ থাকিবনে তাৰপিছত ছাইড ক্ৰেম XMP ফাইলত ছেভ হ'ব ছেভ ইমেজ ছেটিং মানে কিহত ছেভ হ'ব XMP এটা ছেভ কেনেকৈ কৰে এইবিলাকৰ কথা আলোচনা কৰিম চ' তাৰপিছত এপ্লাই অটোটোন এডজাষ্টমেণ্ট যদি আমাক এপ্লাই ফৰ ইমেজ এখন যদি লগে লগে আমি এখন ইমেজ ইয়াতে ড্ৰেগ এণ্ড ড্ৰপ কৰি ল'লোঁ ড্ৰেগ এণ্ড ড্ৰপ কৰাৰ লগে লগে যদি তাত অট'মেটিকলি এটা অট'মেটিক ট'ন এডজাষ্টমেণ্ট হয় অৰ্থাৎ কালাৰৰ যিটো এডজাষ্টমেণ্ট হয় যদি সেইটো কৰিব লাগে ইমেজখনত তেতিয়াহ'লে আমি এইটো এপ্লাই কৰিব লাগিব চ' ইয়াৰ বিষয়ে আমি এতিয়া বহুত বিষয়ে এটা কথা নাপাতোঁ কাৰণ এইবিলাক হয়তো প্ৰথমে প্ৰয়োজনীয় অকণমান টাফ হৈ যাব যদিও বা এইটো ইণ্টাৰফেচৰ ক্লাছে কৈছিলোঁ কিন্তু তথাপি ইয়াতে পিছত আলোচনা কৰিম এইবিলাকৰ বিষয়ে ঠিক আছে ত' এনেকৈ অপশ্যনটো আমি ক্লিক কৰি দিছোঁ এতিয়া টুলছ বাৰখন যদি আমি চাওঁ টুল বাৰখনত ইয়াতে বহুত অপশ্যন আছে ইয়াত তোমালোকে দেখিবলৈ পাইছা ৰেক্টেংগল ইলেক্ট্ৰিকেল এইবিলাক কি হয় এইবিলাকৰ বিষয়ে আমি আলোচনা কৰিম আৰু
ইয়াতে আমি workspace চাওঁ উইন্ডোজত যাম উইন্ডোজত যোৱাৰ লগে লগে workspaceত যাম workspaceত আমি দেখাব বাই ডিফল্ট ইয়াতে অপচন আছে এই workspaceত তোমালোকৰ মই স্পেশাল ক্লাছ ৰাখিছো যত workspaceৰ বিষয়ে কম আৰু workspace আমি কেনেকৈ চেঞ্জ কৰিব লাগে খুব কম মিনিটৰ ভিডিও হ'ব হয়তো 3 মিনিট 4 মিনিটৰ এটা ভিডিও হ'ব তাত তোমালোকে বুজি পাই যাবা আসলতে workspaceটো আমি কেনেকৈ চেঞ্জ কৰো বা কেনেকৈ লওঁ ঠিক আছে সো ইয়াতে workspace আমি বাই ডিফল্ট আছে যাৰ কাৰণে এটা বাই ডিফল্ট লৈছো যাৰ কাৰণে এটা আমাৰ অপচনটো আহি আছে যদি আমি এটা workspaceটো চেঞ্জ কৰো ইয়াতো ক্লাছত মই দেখাই দিছো নিউ CS63 তেতিয়া হলে এটা CX6 ৰ কাৰণে কি হৈছে ওপেন হৈছে ইয়াতে আমাৰ বিভিন্ন ধৰণৰ অপচনছ লেয়াৰ্স এডজাস্টমেন্ট প্ৰপাৰ্টিজ ক্যাৰেক্টাৰ প্যাৰাগ্ৰাফ ক্যাৰেক্টাৰ ষ্টাইল ব্ৰাছ প্ৰিসেট এই গোটেইবিলাক অপচন আমাক ইয়াতে এডজাস্ট কৰি দিছে ঠিক আছে সো ইন্টাৰফেসত আসলতে এখিনিয়ে বৰ বিশেষতা নাথাকে কোবৰ কাৰণে তথাপি তোমালোকে এটো জানিল ওপৰৰ যেটো বাৰ হৈ দিছে মেনু বাৰ বা অপচনছ বাৰ আৰু এটো হৈছে কি টুল বাৰ বুলি টুল বাৰটো আমি নোহোৱা কৰি দিব পাৰো বৈছে আমি যদি অকমান টানি আনিলো এটো নোহোৱা কৰি দিব পাৰো টুল বাৰটো নোহোৱা কৰাৰ পিছত আমি যদি এটো পেজটো নোহোৱা কৰি দিও কিছুমানৰ হয়তো এনেকৈ থাকিব যত একদম নোহোৱা হৈ যাব তেতিয়া কি কৰিব লাগিব কো ফয় খাবলগীয়া নাই প্ৰথমে আমি উইন্ডোজত যাম বহুত ইজি হয় উইন্ডোজত যাম উইন্ডোজত আমাৰ গোটেইখিনি অপচনছ দিয়াই থাকে টুলস দিয়া আছে টুলস লব পাৰো তাৰ পিছত টুলসৰ অপচনটো আমাৰ ওপেন হৈ যাব ইয়াতে আমি এনেকৈ ধৰিছো মাউসেৰে ক্লিক কৰিছো মাউসে ধৰাৰ পিছত এটা লগাই দিছো ঠিক আছে এটা তোমালোকে দেখিবলৈ পাইছা এটা ধুনিয়াকে একদম চিপকি গৈছে আৰু উইন্ডোজত গৈছো যদি আমি যদি চাব লাগে আমাৰ এটা ওপেন হৈছে এই গোটেইবিলাক অপচনছ বিলাক এটা কালাৰ্স আহি গৈছে কালাৰ্স ক্লিক কৰিছো হিষ্ট্ৰি ব্ৰাছ আহি গৈছে যেবিলাক অফ হৈ আছিল হেবিলাক অন হ'ব নোটছ যদি আমাক লাগে নোটছৰ কাৰণে এটা ব্যৱস্থা আছে এটা অন কৰি দিছো তাৰ পিছত টুলস প্ৰিসেটছ এটা অন হৈ গৈছে ক্লোন এটা অন হৈ গৈছে সো গোটেইখিনি বস্তু ইয়াতে পাই যাবা তোমালোকে উইন্ডোজত আহিবা উইন্ডোজত অহাৰ লগে উইন্ডোজত অহাৰ লগে গোটেইখিনি ইয়াতে অপচনছ খিনি দিয়া থাকে যদি আমাৰ টাইমলাইন লাগে টাইমলাইনৰ কাৰণে ইয়াতে থাকিব এটো টাইমলাইনটো ওপেন হৈ গৈছে এই গোটেইখিনি অবশ্যই এডজাস্টমেন্টটো কৰে কোনে এই উইন্ডোজত যাবা workspaceত যোৱাৰ লগে লগে এই যেটো বাই ডিফল্ট থাকিব বাই ডিফল্ট এনেকৈ কাম কৰিব যদি আমাৰ বাই ডিফল্ট যদি এডিট নলওঁ আমি বেলেগকৈ ল'ব পাৰো ফটোগ্ৰাফিৰ কাৰণে ল'ব পাৰো workspaceটো সো গোটেইখিনি কাম আসলতে কি কৰে এই উইন্ডোজত থকা workspace আৰু ইয়াত থকা এই গোটেইখিনি অপচনছে আমাকখিনি হেল্প কৰে যে ইন্টাৰফেসটো আমি কেনেদৰে বনাই ল'ব পাৰো ঠিক আছে আমি নেক্সট ক্লাছত আলোচনা কৰিম ফাইলৰ বিষয়ে ফাইলত কেনেকৈ যাওঁ ফাইলত আমি নতুন এটা ফাইল কেনেকৈ লওঁ তাৰ বিষয়ে ডিটেইল আলোচনা কৰিম আজিলৈ ইমানখিনিয়ে ধন্যবাদ